Hello, guys. Kare ase. Aaj moi apun lokok dekhole loi goi asu. Ya hari hari sara gator maje maje right kok mari loi. Aru eya moi right kok mari paluhi aru ei rasta tu ei mur aji goti. Ya right kok mari police station aru ei police station ta khote right kok mari prathamik bidyaloy. আৰু কন্টেক্ট পিছতে দেখা পাইছিলোঁ শোণিতপুৰ জিলাৰ বিশিষ্ট মাৰ্শাল আৰ্টিষ্ট তথা প্ৰশিক্ষক স্বপন দৈমাৰী হয় আজি এই ভিডিঅটো তেখেতৰ ইনষ্টিটিউটখনক লৈ স্বপন দৈমাৰী বলক আমি ভিডিঅটো লৈ আগবাঢ়ো And another project, oh, how did he happen to feel correct? That I like Belek or all up a positive energy, a pretty papa pare. Take a look at the right house, a corner on Sapondo Marie Horu Institute. In the Bohukan Institute logot, they had professional service of Logote, their institute of Bohukan Kiloitimate. অহম তথা নর্থ ইষ্ট লেভেললৈকে খেলিব যোৱাৰ লগতে পদক অৰ্জন কৰিছে আৰু তেওঁৰ ইনষ্টিটিউটৰ বহু ল'ৰা আছে বহু ঠাইত মাৰ্শাল আৰ্টৰ প্ৰদৰ্শন কৰিছে তাৰে এক অংশ হিচাপে আমি এতিয়া আপোনালোকক দেখুৱাই দিছো ভিডিঅটোৰ জৰিয়তে আমি বৰ্তমান ঘূৰি আহিছো ৰাজকমাৰ ইনষ্টিটিউটটোলৈ স্বপন দৈমাৰীৰ কাষলৈ নমস্কাৰ মই স্বপন দৈমাৰী স্বপন দৈমাৰী মই আচলতে হয়তো কাৰাটেৰ ব্লেক বেল্ট ফিফ্থ ডান হয় আৰু আপোনাৰ কুংফুৰ থাৰ্ড ডান আপোনাৰ উচুৰ নেশ্যনেল জাজ আপোনাৰ পেনচাক চিলাত নেশ্যনেল জাজ এণ্ড ৰেফাৰী তো গতিকে মই ক্লাছ ফাইভৰ পৰাই মাৰ্শাল আৰ্টৰ লগত জড়িত হৈ পৰিছিলোঁ গৈ ক্লাছ নাইন যেতিয়া পাইছিলোঁ তেতিয়া মই নেশ্যনেল এণ্ড নৰ্থ ইষ্ট যেতিয়া মেডেলিষ্ট আছিলোঁ তেতিয়া তাৰ পিছৰ পৰা মই কোচ হিচাপে হেৰি পাইছিলোঁ অথৰিটি পাইছিলোঁ প্ৰথমৰ গুৰু আছিলে আপোনাৰ মল্লদেৱ ব্ৰহ্ম কুংফুৰ পৰা আহি আপোনাৰ উচু আহিলে কালক্ৰমত সময় সাপেক্ষে তাৰপিছত উচুৰ পৰা আমি বক্সিঙো কৰিছোঁ আপোনাৰ ইনষ্টিটিউটৰ পৰা কিমানমান সংখ্যক মানে প্লেয়াৰে নেশ্যনেল বা ষ্টেট ইতিমধ্যে মই আপোনাৰ সংখ্যা চাই ক'ব নোৱাৰিম বহি চাই পিনে মই ৰেকৰ্ডবিলাক চাই ক'ব পাৰিম ইতিমধ্যে মোৰ ইণ্টাৰনেশ্যনেল প্লেয়াৰ মেডেলিষ্টো বহুত আছে আপোনাৰ নেশ্যনেল মেডেলিষ্ট আছে বিশেষকৈ ঢেকিয়াজুলি আপোনাৰ ঢেকিয়াজুলি গাৰ্লছ স্কুলৰ যিটো মোৰ একাডেমি আছে প্ৰথমত বয়ছ স্কুলত মই 2000ৰ অপেনিং কৰিছিলোঁ বয়ছ স্কুলৰ ফিল্ডত মই যেতিয়া নেকি হায়াৰ ছেকেণ্ডেৰী এলোকেটিৰ এডমিশ্যন লৈছিলোঁ তেতিয়া মই এনেকুৱা একাডেমি
বয়েজ স্কুলৰ ফিল্ডত আৰম্ভ কৰিছিলোঁ। সেইটো একাডেমিৰ পৰাও বহুত ল'ৰা ছোৱালী নেশ্যনেল ষ্টেট এনেকুৱা খেলিছিলে, যিবিলাক তেতিয়া মানে কুম্ফু আছিলে, যিটো কুম্ফু নেকি সিমান টাইমত ধৰক আপোনাৰ ৰেকগনাইজ নহয় কাৰণে কিছুমান অলপ প্ৰব্লেম হৈছিলে। তো এতিয়া সেই বস্তুটো আমাৰ কুম্ফুৰ পৰাই ওচৰত আহি গ'ল, ওচৰৰ পৰাই এতিয়া পেনচাক চিলাত কাৰাটে এনেকুৱাকৈ বহুত গেমত মই মানে অহা হ'ল আৰু ল'ৰা ছোৱালীবিলাককো খেলাইছোঁ। ইতিমধ্যে আপোনাৰ ঢেকিয়াজুলি একাডেমিৰ পৰা কাৰাটেত ইণ্টাৰনেশ্যনেল মেডেলিষ্ট আছে। এইহো সেইদিনাখন আসাম পুলিচত আপোনাৰ নিযুক্তিত লীনা বড়ো বুলি এজনী ছোৱালীও মোৰ একাডেমিৰ পৰা পাইছে স্পৰ্টছৰ, ধনঞ্জয় বড়ো আপোনাৰ, সিহঁতেও মোৰ একাডেমিৰ হৈ খেলিছিলে এটা সময়ত। আপোনাৰ শিৱা চাৰ্জী, এইবিলাক মোৰ প্লেয়াৰ আছিলে, সিহঁতে অলৰেডি আসাম পুলিচৰ এপইণ্টমেণ্ট পাইছে। আৰু এইটো যিটো নেকি ৰাকেশমাৰী একাডেমি, ৰাকেশমাৰী একাডেমিটো মই আপোনাৰ 1998 মই প্ৰথম বেছ ইয়াত শিকাইছিলোঁ যেতিয়া মই ঢেকিয়াজুলি একাডেমি খুলিছিলোঁ। ৰাক্ষসমাৰীৰ স্বপন দৈমাৰীৰ এই ইনষ্টিটিউটলৈ আহি মই এটা কথা মন কৰিছিলোঁ যে ইয়াৰ ষ্টুডেণ্টসকল অকল মাৰ্চেল আৰ্টছেই নহয় বেলেগ বেলেগ ক্ষেত্ৰতো পাকৈত আছিল। তোমাৰ কিমান দিন হৈছে? এমাহ। এমাহ হৈছে শিকা? বাকী শিকি কেনেকুৱা লাগিছিল? বহুত ভাল লাগিছে। কেনেকুৱা লাগিছে ছাৰৰ লগত শিকি? বহুত ভাল লাগিছে। বহুত ভাল। মাজুলীত এজনী ছোৱালীয়ে দুখ পালে, সাৱতিব উততেই পাৰে সি পাৰে, অ দৰিয়া কাজতে কলিজা থেকেছি লুই তোর বুকুতে, বুকু খনি মেলি ইফালে সিফালে আনে কুম কুনি ঐ নিতমে ফাঁকি গাই, মাজুলীত এজনী ছোৱালীয়ে দিত জোৰে। গাই গাই যাওঁ ৰদালি ৰদালি বৰ পীৰ পাৰ দিন তাতে বহি বহি ৰদে, ৰদালিৰ মাকৰ তিনিডালি চলি ৰৰ গৈ পালে গৈ বিৰিণাৰ তলি, সৰু সৰু বৰ্তা চলাই মোৰ ধান নাখাবি টুক দিম গোটা ঘৰত ধান খাম চাউলখন ধুই নাচি বাকী ঘৰলৈ যাম, দূৰ বাই কৰটমপুৰক খু বাই কৰটমপুৰক কোৱাই ক'লে কটাই ক'লে বান্দৰীয়া নচোৱাই, বা বাৰী গোহাঁই ঘৰত ৰদৌ দিছে বৰষুণে দিছে বৰা খেলাৰ বিয়া, এখন চিৰিকাই তামোল দিছে আমাকো এখন দিয়া। মাথাত লও জাপি সমগ্র ভারততে দেখা পা নাই তোর নিচিনা আপি। কলিলে